গাইজ দেখিছে এখন ইমান বিলাক আইটেম আছে আৰু কি কি আছে কৈ দিওকচোন বাইদেউ অকমান কৈ দিওক এইটো হৈছে আমাৰ চিকেন গাইজ মই আপোনালোকক এটা বস্তু দেখাবলৈ পাহৰিছিলোঁ এইটো হৈছে খাওদী ৰেষ্টুৰেণ্টৰ ফুড মেনু আৰু ইয়াতে ধৰক আইটেম বিলাক আছে আৰু প্ৰাইচ বিলাক লিখা আছে এইবিলাক হওক বহি লৈছোঁ বৰ্তমান কেবিনত ভিতৰৰ কেবিনত আৰু এইফালে ধুনীয়াকৈ খানা দিছে আইটেম ইমান আৰু এতিয়া টেষ্ট কৰোঁ এইটো স্মক চিকেন 2000 years later গাইজ ৱেলকাম বেক কি খবৰ আপোনালোকৰ মোক অন্য এটা ফুড ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ তো আজি গাইজ মই আহিছোঁ খাওদী ৰেষ্টুৰেণ্ট এইফালে মোৰ বেক চাইডে দেখিছে এখন খাওদী ৰেষ্টুৰেণ্ট আৰু নামটো অকণমান ইউনিক নাম ধুনীয়া নাম আৰু ইয়াতে কেনেকুৱা ধৰণৰ খাদ্য আছে কি কিমান দাম কি কথা সকলোবিলাক আপোনালোকক ৰিভিউ দি আছোঁ তো গাইজ আৰু ইয়াৰ একজেক্ট লোকেশ্যনটো হৈ গ'ল আপুনি যদি ডিব্ৰুগড় মেইন বজাৰ পিনৰ পৰা যদি আহে তো টিভিএছ ডিলাৰটো আৰু ভোগজা ৰেষ্টুৰেণ্ট পাৰ হৈ এখন পাব আৰু এইপিনে মৰাণ আৰু শিৱসাগৰ পিনৰ পৰা যদি আহে তেতিয়াহ'লে ইউনিভাৰ্চিটি আৰু টয়টা ডিলাৰ পাৰ হৈ আপুনি পাব এইখন তো গাইজ ভিতৰলৈ সোমাই যাওঁ কেনেকুৱা কি আছে গোটেই আপোনালোকক ৰিভিউ দি আছে তো ভিডিঅ'টো সকলোকে চাই থাকিব স্কিপ নকৰালে আৰু মোৰ চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো দবাই দিব তো ব'লক গাইজ ভিডিঅ'টো আৰম্ভ গাইজ এতিয়া আমি ভিতৰলৈ যাওঁ ভিতৰত আপোনালোকক দেখাই দিওঁ কেনেকুৱা কি কথা আছে গোটেইখিনি অকণমান ধুনীয়াকৈ দেখাই দিওঁ অকল দেখিছে ধুনীয়াকৈ এইটো বাঁহেৰে বনাই থৈছে গোটেইখন আৰু এইফালে এইটো জাকৈ আছে এইফালে জাপি আছে আৰু এইফালে ৱাছ বেচিন এইফালে আপোনালোকে এইফালে এনেকৈ গ'লে এইফালে ৱাছ বেচিন পাব ৱাছ বেচিন আছে আৰু এইফালে ধুনীয়াকৈ টেবুল চেবুল লাগি আছে বঢ়িয়াকৈ আৰু গাইজ এইটো দেখিছে ধুনীয়াকৈ একুৰিয়াম আছে ধুনীয়াকৈ আৰু এইফালে মানুহ 8-10খন মানুহ ধুনীয়াকৈ মানে টেবুল লাগি আছে ধুনীয়াকৈ বহি খাব পাৰিব সকলোতে একুৰিয়াম আৰু এইফালে দেখিছে কি ধুনীয়াকৈ বাঁহেৰে বনাই থৈছে মজাকৈ গাইজ আৰু ভিতৰতো এইফালে কেবিন আছে তেওঁলোকৰ এইফালে চব ধুনীয়াকৈ ভিতৰতো ইয়াত বহি ধুনীয়াকৈ খাব পাৰিব এতিয়া আমি খাওদী ৰেষ্টুৰেণ্টৰ অকণমান ভিতৰলৈ সোমাইছোঁ কিটচেনলৈ এইটো কিটচেন দেখিছে কি ধুনীয়াকৈ তেওঁলোকে চাফা চিকুণ কৰি ৰাখিছে বঢ়িয়াকৈ আৰু ইয়াতে বাইদেউসকল আছে তো বাইদেউ নমস্তে অঁ অকণমান দেখাই দিয়কচোন কি আছে এইটো ভাত আৰু এইটো দালি মচুৰ দালি ন অঁ আৰু এইফালে মাটিমাহ দালি অঁ এইটো মাটিমাহ দালি চব আৰু ৰাজমাহ এইটো ভাতৰ লগত দিয়ে নে অঁ অঁ আৰু ওপৰত এইটো হেৰি বুট দালি ৰুটিৰ লগত ন অঁ আৰু এইফালে চাওঁ এইফালে এইটো ফুলকবি চব্জি ন মজা আৰু এইফালে তলত কুন্দুলি চব্জি এইটো চব ভাতৰ লগত ন অঁ এইটো আলু চব্জি ন আৰু মাংস চাংসবিলাক তো গাইজ মাংস চাংসবিলাক বেলেগকৈ আছে আৰু তেওঁলোকৰ কিটচেন দুটা ইয়াত মাংস চাংসখিনি আছে আৰু সিফালে ভেজখিনি আছিলে ইয়াতে অকণমান মাংস চাংস কি আছে অলপ দেখাই দিওঁ তো বাইদেউ অকণমান দেখাই দিওঁ এইটো মাংস চিকেন ন চিকেন কাৰী ব্ৰইলাৰ চিকেন ন অঁ অঁ আৰু এইফালে এইটো হ'ব আপোনাৰ মটন ন এইটো মটন আৰু লোকেল চিকেন ন লোকেল চিকেন হাঁহ আৰু তাতো একেই ন ব্ৰইলাৰ চিকেন গাহৰি ন এইটো হেৰি পৰ্ক কাৰী নেকি কাৰী ন অকণমান কৰি দেখাই দিওঁ এইটো চব গাইজ পৰ্ক কাৰী এইটো পৰ্ক কাৰীয়ে হয় পৰ্ক কাৰী ন ভাগ কৰি থৈছো অঁ আৰু তিল গাহৰি ন এইখিনি চব ভাতৰ লগতে যায় অঁ হয় তিল গাহৰি দেখিছে কি ধুনীয়াকৈ আৰু সেইফালে এইখিনি আছে লাই গাহৰি ন এইটো মজা ৰেচিপি এটা আৰু এইখিনি আছে বইল গাহৰি বইল পৰ্ক
Not pure. বইল ইয়াত মেজেঙা চেজেঙা দিয়া আছে মেজেঙা নাই নাই ন আছে, আছে। দিয়া আছে ন অঁ আৰু এইফালে কেৰাহীত এইখিনি আছে স্মক পৰ্ক। স্মক পৰ্ক ন মজা আমাৰ লগত এই খাওদী ৰেষ্টুৰেণ্টৰ বাইদেউ আছে আৰু বাইদেউ এখন ৰেষ্টুৰেণ্টৰ অনাৰ হয় তো বাইদেউ নমস্কাৰ নমস্কাৰ। তো আপোনাৰ নামটো ক'ব নেকি মনু বৰুৱা। মনু বৰুৱা ন আৰু অকণমান কওকচোন এই খাওদী ৰেষ্টুৰেণ্টৰ বিষয়ে অকণমান কৈ দিয়ক 2 বছৰ হ'ব এতিয়া জানুৱাৰী। 2 বছৰ ন আৰু ধৰক টাইমিংটো কেইটা বজাৰ পৰা কেইটালৈকে থাকে টাইমিংটো আপোনাৰ ৰাতিপুৱা 9:30 পৰা ষ্টাৰ্ট হয়। 9:30 পৰা অঁ আৰু ধৰক কেনেকুৱা আইটেমটো আপোনাক দেখালে গোটেইখিনি আৰু ইয়াত মানে স্পেচিয়েল কোনটো আছে এটা সাংঘাতিক হাঁহ বুলি এটা ৰেচিপি এটা আছে তাৰ বিষয়ে ক'ব নেকি সাংঘাতিক হাঁহ বনাই আছো এতিয়া। বনাই আছে ন মানে স্পাইচি নেকি স্পাইচি ইমান স্পাইচি নহয়। এইফালে এইটো বনাই আছে সাংঘাতিক হাঁহ বনাই তো গাইজ চব এইটো সাংঘাতিক হাঁহ এইটো মানে অলপ গ্ৰেভি টাইপ হ'ব ইমান গ্ৰেভিও নহয় শুকাই যাব আৰু তো মেইন ভিটো কেইটামান বজাৰ পৰা ষ্টাৰ্ট হয় মেইন ভিটো 12:30 বা 12:30 1:30 বজাৰ পৰা ষ্টাৰ্ট হয়। ঠিক আছে থেংক ইউ বাইদেউ কথা পাতিলোঁ তো গাইজ এতিয়া আমি ইয়াৰ খানা অলপ টেষ্ট কৰিম আৰু আপোনালোকক এতিয়া ৰিভিউ দি আছোঁ খানাৰ কোৱালিটি কেনেকুৱা অলপ ফটাফট টেবুলত লগ পাই আছোঁ গাইজ মই আপোনালোকক এটা বস্তু দেখাবলৈ পাহৰিছিলোঁ এইটো হৈছে খাওদী ৰেষ্টুৰেণ্টৰ ফুড মেনু আৰু ইয়াতে ধৰক আইটেমবিলাক আছে আৰু প্ৰাইচবিলাক লিখা আছে এইবিলাক হওক চিকেন দিছে চিকেন আপোনালোকৰ ব্ৰইলাৰ এইটো 40 rupees এইটো কোৱাৰ্টাৰ চাগে আৰু 80 টকাটো হাফ প্লেট 160 ফুল প্লেট আৰু এইবোৰ চিকেন ষ্টু আছে চিলি চিকেন আছে চিকেন হাৰিয়ালি আছে এইবিলাক গোটেই প্ৰাইচবিলাক লিখা আছে আৰু মাছ পাই যাব আপোনালোকে দেখিছে এইবোৰ আৰি বৰিয়লা আৰু পাভ এইবিলাক প্ৰাইচ এইবিলাক 300 প্ৰনছ মিছা মাছো পাই যাব এইবোৰ ডাক আছে সাংঘাতিক ডাক মিট এইটো ৰেচিপি ইয়াত খুব ফেমাছ হয় আৰু ইয়াৰ হাফ প্লেটৰ দাম 100 টকা ফুল প্লেট 200 আৰু পৰ্কৰ আইটেমটো আপোনালোকে দেখিছে এইটো পৰ্ক লগাবিলাকে খুব ভাল পাব ইয়াৰ আইটেমবোৰ একদম জেনুইন এইটো দেখিছে এইটো বইল পৰ্ক 50 rupees কোৱাৰ্টাৰ হাফ 100 আৰু ফুল 200 আৰু স্মক পৰ্ক আছে এইটো 120 হাফ ফুল 240 আৰু এইফালে পাই যাব পনীৰৰ আইটেম পাই যাব আৰু ছাগলী মাংস পাই যাব ছাগলী মাংস 280 প্ৰাইচ আৰু হাফ 140 আৰু এইবিলাক কম্বো আছে কিবা কিবি ৰেচিপি চিকেন পৰ্ক পোলাও চিকেন ফ্ৰাইড ৰাইচ আৰু এইফালে ভেজ মিল আছে কফি টি গোটেইবিলাক বস্তু আপোনালোকে ইয়াত পাই যাব তো গাইজ এইখনে মেনু আৰু এই বেক চাইডে দেখিছে অকণমান ধুনীয়াকৈ পিকচাৰ্ছ আছে ধুনীয়াকৈ গাইজ আমাৰ একদম বঢ়িয়াকৈ থালি আহি গ'ল এখন ভেজ থালি আৰু গোটেই যিবিলাক গাইজ দেখিছে এখন ইমানবিলাক আইটেম আছে আৰু কি কি আছে কৈ দিয়কচোন বাইদেউ অকণমান কৈ দিয়ক এইটো হৈছে আমাৰ চিকেন চিকেন এইটো সাংঘাতিক হাঁহ অঁ এইফালে তিল গাহৰি ন এইটো মছলা গাহৰি এইটো বইল এইটো স্মক পৰ্ক ন এইটো স্মক চিকেন এইটো বাটাৰ পনীৰ মছলা আৰু এইটো লাই গাহৰি আৰু এইটো টোপোলা ভাত আৰু এইফালে দিয়া হৈছে এইটো বুট দালি কচু এইটো আলু ভৰ্তা এইটো বেঙেনা পিটিকা এইটো হৈছে চতুৱা হেৰি এইটো চতুৱা মানে হেৰি চাটনি তাৰপিছত এইটো হৈছে আমাৰ মিঠা দৈ ফুলকবি চব্জি আলু চব্জি কন্দুলি চব্জি টোপোলা ৰাইচ মজা তো দেখিছে গাইজ ইমানখিনি আইটেম আছে তো গোটেইকেইটা আপোনালোকক অকণমান অলপ টেষ্ট কৰি ৰিভিউ দি আছোঁ বৰ্তমান ভিতৰ কেবিনত আৰু এইফালে ধুনীয়াকৈ খানা দিছে আইটেম ইমান সোপা আৰু এইটো হৈ গ'ল থলুৱা ৰাইচ টোপোলা ৰাইচ এয়া চব মজাকৈ আৰু লগত এইবিলাক আইটেমবিলাক আছেই গোটেইবিলাক অলপ খাই চাওঁ তো গাইজ প্ৰথমে অকণমান দাইল দি খাওঁ এইটো দাইল যদি অলপ টেষ্ট কৰি লওঁ ফাৰ্ষ্ট বাইট মজা আৰু এই থলুৱা ৰাইচটো যিটো এটা গোন্ধ আহি আছে মজা লাগিছে আৰু দাইলটো একদম ডাঠ মজা লাগিছে এইটো আলু চব্জি দি খাই লওঁ অকণমান আৰু এইটো কুন্দুলি চব্জি মজা আৰু এইটো অলপ টেষ্ট কৰোঁ এতিয়া কচু চাটনি মজা এইফালে এইটো আলু ভৰ্তা
এইটো হৈ গ'ল চাটুৱাৰ চাটনি মজা এইটো মজা লাগিছে পেপৰ চাটনিটো পিঁয়াজ চিয়াজ দি বঢ়িয়াকৈ বনাইছে আৰু এতিয়া হৈ গ'ল এইটো ক্ষীৰ পায়স এইটো অলপমান টেষ্ট কৰোঁ মজা আৰু এতিয়া টেষ্ট কৰোঁ এইটো স্মক চিকেন এই স্মক চিকেন সঁচাকৈ বেলেগ টেষ্টি এইটো মজা আৰু এইটো হৈ গ'ল এতিয়া মছলা চিকেন মজা ইয়াৰ গ্ৰেভিটো একদম ঠিক মজা লাগিছে আৰু এইটো হৈ গ'ল পনীৰ গ্ৰেভি ধুনীয়া আৰু এইটো হৈ গ'ল ব্ৰইলাৰ চিকেন এইটো গ্ৰেভিটো বহুত ধুনীয়া হৈছে আৰু এইটো দিছে ফুলকবি আৰু এইফালে এইটো আছে হাঁহ সাংঘাতিক হাঁহ যিটো আছিলোঁ সেইটো সাংঘাতিক হাঁহ সেইটো বহুত ধুনীয়া সাংঘাতিক হাঁহ চ' গাইজ গোটেইকেইটা খালোঁ গোটেইখিনি বহুত ধুনীয়া লাগিলে আৰু যেনে মই পৰ্ক নাখাওঁ পৰ্ক স্কিপ কৰিছোঁ আৰু পৰ্ক লগা একদম ইয়াত আহি বঢ়িয়া খাব পাৰিব ধুনীয়া আইটেম আছে লাই পৰ্ক আছে তিল গাহৰি আছে বইল পৰ্ক আছে চ' এইখিনি ফটাফট খাই খতম কৰোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আহি থাকিম এনেকুৱা ধুনীয়া ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ তো আজি এইখিনি খাই ফটাফট খতম কৰোঁ তো ভিডিঅ'টো যদি ভাল লাগিলে শ্বেয়াৰ কৰি দিব তো গাইজ আজিলৈ বাই